দাহকল মই নতুন এটা ব্লগ লৈ আপোনালোকক আদৰণি জনাইছোঁ আজি মই ফ্ৰুইট কেক প্ৰস্তুত কৰিবলৈ ওলাইছোঁ মই বৰ সহজভাৱে আপোনালোকক ফ্ৰুইট কেকটো প্ৰস্তুত কৰি দেখাইছোঁ মই যিবোৰ বস্তু যিটো পৰিমাণত দিছোঁ সেই হিচাপে আপোনালোকেও এবাৰ চেষ্টা কৰি চাবচোন কেতিয়াও আপোনালোকৰ কেক বেয়া নহয় সম্পূৰ্ণ ৰেচিপিটো ফ'ল' কৰিব স্কিপ নকৰিব আহকচোন প্ৰথমতে মই মোৰ এইকেইটা সামগ্ৰী মই মিক্সিতে প্ৰস্তুত কৰি ল'ম প্ৰথমতে মই ইয়াত এটা কাপত এনেদৰে কণী তিনিটা ভাঙি ল'লোঁ যিমানখিনি কণী আমাৰ এই কাপটোত হ'ল সেই একে পৰিমাণৰ মই চেনি আৰু ৰিফাইণ্ড তেল মই মিক্সিৰ জাৰটো লৈ ল'লোঁ আপোনালোকে পৰিমাণটো মন কৰি যাব এতিয়া মই ড্ৰাই ফ্ৰুইটছ অলপ ল'ম এয়া মোৰাব্বা মই দুবিধ বনাইছিলোঁ এয়া ক্ৰেনবেৰী কিচমিচ আৰু কেইটামান খেজুৰ লৈছোঁ এতিয়া মই এই মোৰাব্বাখিনি বা আন যিখিনি ফ্ৰুইটছ মই সৰু সৰুকৈ এনেদৰে কাটি ল'ম কাটি ল'লে ভাল হয় এতিয়া মই এটা মিক্সি বল লৈছোঁ ইয়াতে বাউলটোতে মই গোটেইখিনি বস্তু সাজু কৰি ল'ম এয়া মই মিক্সিত মোৰ এই তিনিবিধ সামগ্ৰী মই মিহলাই ল'লোঁ খুব বেছি সময় নালাগে 5 মিনিটমান আপোনালোকে মিক্সি জাৰটোতে মিহলি কৰি ল'ব এতিয়া মই ইয়াত দালি ল'লোঁ এতিয়া মই মোৰ যিটো বাতি মই ব্যৱহাৰ কৰিছিলোঁ সেই বাতিটোৰে মই ময়দা 2 কাপ দিম বাকীখিনি সামগ্ৰী যেনে কণী চেনি আৰু ৰিফাইণ্ড মই 1 কাপকৈ দিছিলোঁ কিন্তু ময়দা 2 কাপ দিব লাগিব এতিয়া এয়া মই বেকিং পাউডাৰ দিম 1.5 চামুচ চাহ চামুচেৰে এতিয়া এয়া খোৱা চৌদা দিছোঁ 1/2 চামুচ এতিয়া মই এই যিখিনি শুকান পাউডাৰ দিলোঁ সেইখিনি প্ৰথমতে মই ময়দাখিনিৰ লগত এনেদৰে ওপৰে ওপৰে মিহলাই ল'ম তাৰ পাছত এনেদৰে লাহে লাহে মিহলি কৰি পেলাম মন কৰিবচোন মই কেনেদৰে মিক্স কৰিছোঁ কেক সদায় এনেদৰে আলফুলে মিহলিয়াব লাগে আমি ঘড়ীৰ কাটাৰ দিশত যদি ঘূৰাওঁ তেতিয়াহ'লে সেই একে ফালে ঘূৰাই থাকিব লাগে মাজে মাজে মই দেখুওৱা ধৰণে এনেদৰে কাটি দিব পাৰে তেতিয়া কেকটো বৰ ধুনীয়া হয় বৰ বেছি মিহলোৱা প্ৰয়োজন নাই অতি কম সময় এনেদৰে মিহলি কৰি লৈ মই এতিয়া এটা কেকটো প্ৰস্তুত কৰিবৰ কাৰণে বাতি এটা ল'লোঁ মোৰ বাটাৰ পেপাৰ নাই গতিকে মই এনেই আমাৰ ডিষ্টাৰ্ব কাগজে ব্যৱহাৰ কৰিলোঁ এতিয়া মই এয়া গাখীৰ 3 চা চামুচ দিলোঁ দি এতিয়া মই অলপ মিহলি কৰি ল'ম কাগজখন পাৰাৰ আগতে মই অলপ
ময়দাত স্প্রেড কৰি দিছিলোঁ এতিয়া মই ড্ৰাই ফ্ৰুটছ কিনি এনেদৰে মিহলাই পেলাম মই অলপ কিচমিচ আৰু মুৰাব্বা অলপ ৰাখিছোঁ টপিঙৰ কাৰণে এতিয়া এনেদৰে মিহলি কৰি পেলাম মোৰ বেটাৰটো প্ৰস্তুত হৈ গৈছে এতিয়া মই মোৰ যিহেতু বাটাৰ পেপাৰ নহয় গতিকে মই অলপ ৰিফাইন দি পেলাই এনেদৰে ব্ৰাছ কৰি ল'লোঁ বাটাৰ পেপাৰ পাৰিলে ৰিফাইন নিদিলেও হয় এতিয়া মই বেটাৰটো এনেদৰে ঢালি ল'ম মই অতিজি অ'ভেনতে কেকটো প্ৰস্তুত কৰিম গতিকে মই এতিয়া সেয়া বেটাৰটো কেক পটটোত লৈ অলপ লাহেকৈ ঠেকেচি ল'লোঁ যাতে বায়ুখিনি ওলাই যায় খুব বেছিকৈ কৰিব নালাগে লাহেকৈ দুবাৰমান কৰিলে হয় এতিয়া মই এনেদৰে ওপৰত ড্ৰাই ফ্ৰুটছখিনি দি লৈ অ'ভেনত ভৰাই দিম মই 180 ডিগ্ৰীত আধা ঘণ্টাৰ পৰা 45 মিনিট দি ৰাখিম আধা ঘণ্টাৰ পাছত এয়া মোৰ কেকটো 55 মিনিটত মোৰ কেক সম্পূৰ্ণ হৈ গ'ল এতিয়া মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ চাওকচোন ৰংটো ইমান ধুনীয়া হৈছে কেকটো দেখিবলৈও বৰ ধুনীয়া হৈছে আৰু স্পঞ্জি হৈছে আপোনালোকেও মই প্ৰস্তুত কৰা ধৰণে কৰি খাই চাবচোন ভাল পালে শ্বেয়াৰ কৰিব কমেণ্ট কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেলটো ৰিং কৰি থ'ব এয়া চাওক ইমান স্পঞ্জি আজিলৈ আহোঁ তেতিয়াহ'লে পুনৰ নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজত উপস্থিত হ'ম ধন্যবাদ